বিকট হেরাল মানবতা। ডাইনি সন্দেহত দুই বৃদ্ধাক খুৱালে মানুহৰ বৃষ্ঠা। বেজৰ বেজালিত বৃদ্ধাৰ অসহায় অৱস্থা। গোৱালপাৰাৰ লক্ষীপুৰত সংঘটিত হৈছে এই জঘন্য নাৰকীয় ঐশাসিক ঘটনা। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগতো অন্ধবিশ্বাসৰ কৰালগ্ৰাহত পৰিছে সমাজৰ একাংশ লোক। ঘটনা 20 আগষ্টৰ। লক্ষীপুৰৰ কিশোৰ এগৰাকী অসুস্থ হৈ আছিল। দীৰ্ঘদিন ধৰি অসুস্থ কিশোৰগৰাকীক তন্ত্ৰ মন্ত্ৰ কৰি সুস্থ কৰাৰ চেষ্টা চলাইছিল গাঁওবুঢ়া কমল ৰাভাৰ নেতৃত্বত। বামুণ দুবাৰ প্ৰশ্ন ৰাভাই কৰিছিল জৰাফুকা। দীৰ্ঘদিনৰ পৰাই প্ৰশ্ন ৰাভাই কৰি আহিছিল বেজালী। সেই সময়ত নিশাই প্ৰশ্ন ৰাভাই গাঁৱৰ অমলা ৰাভা আৰু বালাচৰী ৰাভাক নিজ গৃহৰ পৰা লৈ আনে অসুস্থ কিশোৰৰ গৃহত। পিছত গাঁও ৰাইজে সভাৰ জৰিয়তে দুই বৃদ্ধাক খাবলৈ বাধ্য কৰালে অসুস্থ কিশোৰৰ শৌচ। আনহে নালাগে, ৰাইজৰ মতে এতিয়াৰে পৰা গাঁওখনৰ কোনো লোকৰ মৃত্যু হ'লে সম্পূৰ্ণৰূপে দায়ী হ'ব দুই বৃদ্ধা। দুই বৃদ্ধাৰ পৰা গাঁওবাসীয়ে ল'লে লিখিত পত্ৰ। 8 বছৰীয়া বাচ্চাৰ এটা বেমাৰ হৈছিল। এই বেমাৰ হওঁতে সেই গাঁৱৰ ওচৰৰে এজন মানে ওজাক মাতি আনিছে তেওঁলোকে। সেই ওজাই যেনেকৈ কৈছে তেনেকৈ মানে ডাইনী ধৰা বুলি কৈছে। আৰু ডাইনী ধৰা বুলি কোৱাৰ কাৰণে তেওঁলোকে মানে একদম আশ্ৰাজাল, সেইটো আশ্ৰাজালেৰে মানে মানে ঘেৰি ধৰিছে। 7টা বজাতে বোলে ঘটনাটো ঘটিছে, কিন্তু 11টা, 11:30 বজালৈকে মানে তেওঁলোকে আছিল। তো মিটিং কৰাৰ পিছত তেওঁলোকৰ শেষৰ মিটিং কৰি কি কৰিলে যে তেওঁলোকে কোনোবা কৈছে যে মানে যদি খুৱাই দিয়া হয় তেতিয়াহ'লে মানে সেই মন্ত্ৰটো পাহৰি যাব। প্ৰথমে খাবৰ কাৰণে অমান্তি হৈছিল, তেতিয়াই মানে সেই ভয়তে দ্বিতীয়বাৰ মানে তেওঁলোকে খালে আৰু উপায় নাই নিজৰ জীৱন বচাবৰ কাৰণে। অৱশেষত শংকিত দুই বৃদ্ধাই কৰিলে আত্মগোপন। পৰৱৰ্তী সময়ত মিছন বিৰুবালাৰ উদ্যোগত দুই বৃদ্ধাই লক্ষীপুৰ আৰক্ষী থানাত সাহস গোটাই এখন এজাহাৰ দাখিল কৰিলে আৰু এজাহাৰৰ ভিত্তিতে লক্ষীপুৰৰ আৰক্ষীয়ে 13গৰাকীকৈ পুৰুষ আৰু মহিলাক আটক কৰি জেললৈ প্ৰেৰণ কৰিছে। ভয় খাইছে সিহঁতে, ক'ব ভয় খাইছে, কোনো মানে হেৰি নাই, যিহেতু গোটেই গাঁৱৰ মানুহে তেওঁলোকক নিৰ্যাতন কৰিছে। এইকেইদিন মানে তেওঁলোকে পলাই আছিল, দুগৰাকী মহিলা পলাই আছিল যিসকল নিৰ্যাতিতা। গাঁৱত যদি কোনোবা মানুহৰ যদি মৃত্যু হয় বা মৰে তেতিয়াহ'লে কিন্তু তোমালোকক দুজনকে আমি জানিম আৰু তোমালোকে দুজনেই খোৱা বুলি আমি মানে মানে অভিহিত কৰিম। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ।